তো পৰমেশ্বৰ ধাৰ মোৰ বন্ধু আৰু বান্ধৱীসকল, আমি আজি উপস্থিত হৈছোহি বঙাইগাঁও জিলাৰ সোণালী বান্ধৰ খ্যাত ঠাই উজান ৰাভাপাৰাত। আৰু এই ঠাই বনভোজস্থলী হিচাপেও খ্যাত। তো বলকচোন বন্ধু আৰু বান্ধৱীসকল, ইয়াৰ ভিতৰত প্ৰৱেশ কৰি ইয়াৰ পৰিৱেশৰ বুজ লওঁ। বন্ধু আৰু বান্ধৱীসকল, ভিডিঅ'টো যাতে আপোনালোকে ধৈৰ্য সহকাৰে উপভোগ কৰে, কাৰণ মই এই ঠাইৰ পৰিৱেশৰ সঠিক অনুভৱ আপোনাক কৰাব বিচাৰিছোঁ। নাহিবি তুমি ৰা, আহিব লাগে। কেইদিন লগ ধৰিল? ইংকা নহাতে আমি আহিছিলো, আগতে দাস পাইছ এই ব্ৰিজ ত্ৰিজ নহাতে আহিছিলো। কিয় কা তই আৰু মই আহি ফ্ৰী যোৱা নাই, শ্মশান হলে যে যাব ধৰিলো। অ হেলা ইংকা নাছিল, হ'লেও আমি হেলাই কৈছিলো ইংকা হ'ব। সম্পূৰ্ণ নীৰৱ পৰিৱেশ, ইমান শান্ত পৰিৱেশ। ময়ূর অ সোণালী, এটা সোণালী বান্দৰ দেখা গৈছে বন্ধুসকল। পালালকে আহিব, সঁচাকে এই ঠাইডোখৰ এনে সোণালী বান্দৰৰ বাবে বিখ্যাত নহয়। এইটা লেতুন দাস ৰ বা কি চাফা ৰে, বঢ়িয়া চাফা কৰা তো। আমি আহিছো উজান ৰাভাপাৰাৰ সোণালী বান্দৰৰ বাবে বিখ্যাত আৰু প্ৰাকৃতিক সৌন্দৰ্যৰ বাবে বিখ্যাত এখনি ঠাই। আহিব সকলোৱে, ইয়াতে পিকনিক খাব পাৰে, সকলোৱে উপভোগ কৰিব পাৰে, এনজয় কৰিব পাৰে, কিন্তু মাল খাব নাপাৰে, কিন্তু মাল খাব নোৱাৰে। সৌ ঘণ্টাত এখন আৰু ব্ৰিজ আছে। হয় এটা সেই ব্ৰিজ এনে গোটেই যাওঁ, এই হে মোৰ বেটাৰী অলপ দেখোন ৰে। দলংখন মৰিয়ে লাগিব ৰে, নহয় ডি এছ এল আৰ তো হয় এই ঠাইখিনি আচলতে বহুত শান্ত, সেইকাৰণে চাগে ইয়াতে সোণালী বান্দৰে বাহ লৈছে। কিন্তু আমি আচলতে মানুহবিলাকে আমি পৰিৱেশবিলাক বিনষ্ট কৰোঁ। অৱশ্যে ইয়াৰ স্থানীয় ৰাইজ তথা ইয়াৰ যিখন কমিটি আছে তেখেতসকলে ইয়াৰ পৰিৱেশটো মানে সুশৃংখলভাৱে ধৰি ৰখাত এওঁলোকে কাৰ্যকৰী কৰিছে। অৰ্থাৎ এওঁলোকে ইয়াত যদিও পিকনিক খাবলৈ পাৰ্মিশ্যন দিছে, কিন্তু কোনো ধৰণৰ লাউড স্পীকাৰ ইয়াত বজোৱাৰ নিষেধাজ্ঞা আৰু লগতে মদ্যপান বা ধূম্ৰপান যিকোনো তেনেকুৱা ধৰণৰ নিচাযুক্ত বস্তুবিলাক খোৱাৰ পৰা বিৰত থকাৰ এটা নিয়ম অৱলম্বন কৰিছে। ইয়াতে এটা শিৱ মন্দিৰো আছে দেখোনৰে, খুব ধুনীয়া, খুব ধুনীয়া পৰিৱেশ ইয়াৰ। এইপিনেদি আৰু কাম চলি আছে, ইয়াৰ আগন্তুক বছৰৰ সেইটো তৈয়াৰী কৰিছে আৰু ইয়াতে এখন ব্ৰিজ হ'ব চাগে। এতিয়া আমি তলৰ পিনে নামি যাম। এইখিনি আচলতে মন্দিৰৰ ঠাইখিনি অলপ একচুৱেলি পাহাৰ, এইখন পাহাৰ সদৃশ ওখ ঠাই, গতিকে অলপ তলৰ পিনে নামি যাওঁ, তাতে জৰাটো অলপমান পৰ্যবেক্ষণ কৰোঁ। চাবি কোনা
তো পরম শ্রদ্ধার বন্ধু আর বান্ধবীসকল, এতিয়া আমি ঘরলৈ যাম। আপোনালোকে ভিডিওটো চাই কেনেকুৱা পালে মোক কমেন্ট কৰি জনাব, লগতে মোৰ এই চেনেলটো যাতে আপোনালোকে সাবস্ক্রাইব কৰি লগতে লাইক কৰিবলৈ নাপাৰিব। আজিলৈ ধন্যবাদ বন্ধু আর বান্ধবীসকল। ইৰা